আনন্দদাস, এইটো নিশা নাম, মানুহজন নাম পংকজ দাস আৰু নালিয়া দাস, তেওঁৰ পত্নী হয় মোৰ, তেওঁ মোৰ স্বামী হয়, তেওঁ ঘৰ ৰজাবাৰী, মোৰ ঘৰ বৰচাপৰি, তেওঁ মোৰ লগত নাথাকা বহুত দিন হৈ গ'ল, ল'ৰা ছোৱালী সৰুতে সৰুতে এৰি দিয়ে, নাথাকে মোৰ লগত, ল'ৰা ছোৱালী হ'ল মা ঘৰতে ডাঙৰ হৈছে, তাত অশান্তিত কৰাৰ কাৰণে মই ইয়াত গোলাঘাটলৈ গুচি আহিলোঁ। আপুনি পত্নী নে তেওঁৰ নে আৰু আছে? তেওঁ আৰু আছে বুলি এতিয়া গম পাইছোঁ, এতিয়া আছিলে বুলি গম পাইছিলোঁ, আছে নাই নাজানো মই, সেইটো দেখা নাই। কিমানগৰাকী আছে আপুনি জনাত? মই জনাততো কেইবাগৰাকীও বিয়া পাতিছে, চব এৰি এৰি গুচি গুচি যায়, এগৰাকী ঢুকালে, তেওঁ স্বভাৱটো ভাল নহয়, মদ খোৱাত মই জনাত মদ ইমান নাখায় বাৰু, পিছত খায় বুলি গম পাইছোঁ, মোৰ লগত থাকোঁতে মদ নাখালেও সেই খালেও একেটাই, মানুহটো বহুত খগিয়াল, মাৰপিট কৰে, মোক মাৰে, তাৰপিছত আকৌ ঘৰত মাহঁতে দাদাহঁতে এৰুৱাই দিলে, সিহঁতকো মাৰে, দাদাকো মাৰি মাথা ফালি দিছে। কি কৰে কি তেওঁ? তেওঁ গাড়ী চলাওঁ বুলি কয়, গাড়ী নচলায়, গাড়ীত থাকে, চবকে ফুটনি মাৰি গাড়ী চলাওঁ বুলি কৈ পেলাই ছোৱালীবোৰ তেনেকৈ লৈ আহে বিয়া পাতে। আপুনি কি নম্বৰ? মই 2 নম্বৰ। আগতে কোন আছিল? আগতে এগৰাকী বিয়া পাতিছিলে বোকাহাটৰ, সেইগৰাকী বেছিদিন নাথাকিলে ঘৰৰ মানুহে লৈ গুচি গ'ল, মেজিক চলাওঁ, মই গাড়ী চলোৱা দেখা নাই কিন্তু আজিলৈকে, চলাওঁ বুলি কয় এতিয়া চবৰ আগতে, সঁচা নে মিছা মই আজিলৈকে মই মোৰ নিজৰ জীৱন মই নাই দেখা, চবৰ আগত মিছাৰ কথা খুব কয়। শুদ্ধ নামটো? শুদ্ধ নামটো পংকজ দাস আৰু গাঁৱত মাতে নালিয়া দাস, নালিয়া বুলি ক'লে চবে প্ৰণৱ দাস বুলি কৈছে চবকে, প্ৰণৱ দাস নহয় এইটো মিছা নাম, মিছা নাম, নিজে দি লৈছে, গাড়ী নচলায়, গাড়ী চলাবলৈ তেওঁ ডকুমেণ্টছ একো নাইয়ে, লাইচেঞ্চ নাই নাইয়ে, তো তেওঁ ভোটৰ আই ডিখনে নাই, মেইন ভোটৰ আই ডিয়ে নাই আজিলৈকে, একো ডকুমেণ্টছে নাই, মিছা কথা বহুত কয়। এতিয়া সেই কথাটো সঁচা কৈছে নে মিছা কৈছে বুলি ভাবিছে আপুনি? মোৰ মতে মিছাই হ'ব, মিছাই হ'ব, কাৰণ গাড়ী গাড়ীখনৰ মালিকেও কৈছে যে সেইখন গাড়ী তেওঁ নচলায়, মিছাকে কৈছে বুলিয়ে কৈছে, আপুনিও কৈছে মিছাকে কৈছে, সঁচাকে মিছলীয়া মানুহ, মিছলীয়া, মিছা কথা বহুত কয়, মানে মিছা কথা 1 নম্বৰ।